লখিমপুৰ জিলা ভুয়া দিছে আৰু কেবাজনো আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে প্ৰথম আমি মই প্ৰথম ইনফৰমেশ্যনটো পাইছিলোঁ বুধবাৰে গধূলি তেওঁলোকে আমাৰ এছ বি এফ চিনেমা হল চহমৰ ওপৰত য'ত চিনেমা হল আছে তাতে তেওঁলোকে ডি চি বুলি পৰিচয় দি চিনেমা চোৱা বুলি এটা অভিযোগ আছিলে তাৰ পৰা আমাৰ সাংবাদিক বন্ধু ৰাজীৱ কলিতাই মোক খবৰটো দিছিল তাৰপিছতে যোগাযোগ কৰিলোঁ প্ৰথমতে বস্তুটো ধৰিব পৰা নাছিলোঁ তেওঁলোকে পইচা পাতি দিয়ে চোৱা বুলি কৈছে তাৰপিছতে পৰহি দিনা আকৌ মোক কনফাৰ্ম কৰিলে যে তেওঁলোকে হয় তেওঁলোকে মানে ডি চি বুলি চিনাকি দিছিলে লগে লগে মই আমি ফটোখিনি কালেক্ট কৰিলোঁ চি চি টিভি ফুটেজৰ পৰা ইতিমধ্যে আমাৰ পুলিচৰ লগতো শ্বেয়াৰ কৰা হৈছিলে দুগৰাকীকে এডিশ্যনেল এছ পিৰ লগত আমি কথা পাতিছিলোঁ অলৰেডি আমি এটা ভিতৰুৱাকৈ খবৰ তেওঁৰ পৰা তেওঁৰ বিষয়ে খবৰ ল'বলৈ চেষ্টা কৰি আছিলোঁ তাতে তেওঁ যোৱাকালি টাইমছ হস্পিটেলত কিবা চিকিৎসাৰ কাৰণে গৈছিলে গৈ পেলাই তাতে অকণমান চিঞৰ বাখৰ কৰা বুলি আজি ডি চিজনে হস্পিটেলত গৈ চিঞৰ বাখৰ কৰিছে মানে গতিকে হস্পিটেলৰ মালিকপক্ষেও কথাখিনি গম পালে আৰু ডক্টৰ সত্যজিৎ বৰাই আজি মোক ৰাতিপুৱাই ফোন কৰিলে যে তেওঁ টাইমছ হস্পিটেলত আহিছিল গতিকে আমি গম পালোঁ যে তেওঁ লোকেশ্যনটো ওচৰে পাঁজৰে আছে গতিকে এটা বেইট কৰা হ'ল তেওঁ আৰু আমাৰ পুলিচৰ লগত সহযোগত আমাৰ এডিশ্যনেল এছ পি বিৰিঞ্চি ডাঙৰীয়া তেখেতে এডিশ্যনেল এছ পি ক্ৰাইম তেখেতৰ সহযোগত আমি এটা হেৰি কৰোঁ আৰু কছাৰী গাঁৱৰ আই চি ইউ আছিলে জাফিৰ তেওঁ কৰি পেলাই তেওঁক আজি নেপ কৰা হয় ধৰিব ধৰা হয় ধৰাৰ পিছত আমি দেখা পাওঁ এজন যুৱক নাম অংকুৰ শইকীয়া বুলি তেখেতে কৈছে অংকুৰ শইকীয়া হ'ব লাগে কাৰণ চিনেমা হলত কাৰ্ডটো চুৱাইপ কৰোঁতে তেওঁ অংকুৰ শইকীয়া নামেই পাইছিলোঁ আমি তেওঁ এ ডি চি তেওঁ ছেল্ফ ষ্টাইল ডি চি অংকুৰ শইকীয়া তেওঁৰ দেউতাকৰ নাম লেট ৰাজীৱ শইকীয়া 29 বছৰ বয়স গোলাঘাট পাঁচালিৰ বুলি কৈছে এইখিনি তেওঁ দিয়া তথ্য ভেৰিফিকেশ্যন বাকী আছে লগত এজন পাইছোঁ বিশাল হাজৰিকা ছান অফ হুন্তি হাজৰিকা তেওঁ হ'ল জামুগুৰি হাটৰ বাই কোৱালিফিকেশ্যন অংকুৰ শইকীয়া কোৱা মতে এম এ ইন পলিটিকেল ছায়েন্স তেখেতে কোৱা মতে ভেৰিফাই কৰা নাই তেওঁ কাজিৰঙা ইউনিভাৰ্চিটিৰ পৰা বিশাল হাজৰিকা তেওঁ বি এছ চি পাছ ত্যাগবীৰ হেমবৰুৱা কলেজৰ পৰা তেওঁ হ'ল তেওঁৰ এছিষ্টেণ্ট বি এছ চি পাছ লগতে ড্ৰাইভাৰ হিচাপে পাইছোঁ আমি বিকি হাজৰিকা বিশাল হাজৰিকাৰ ককায়েক নে ভায়েক একে ফেমিলি ইণ্টাৰেষ্টিংলি বিকি আৰু বিশালৰ দেউতাককো পাইছোঁ একেলগতে গাড়ী সুন্তি হাজৰিকা তেওঁৰ নাম তেওঁ জামুগুৰি হাতত মানে দেউতাক আৰু দুজন পুতেক আমি ডুপ্লিকেট ডিচিৰ লগতে তেওঁলোক এজন এছিষ্টেণ্ট এজন ড্ৰাইভাৰ আৰু দেউতাকৰ ৰোলটো কি এতিয়াও গম পোৱা নাই মানে ল'ৰাকেইটা থকাৰ কাৰণে ময়ো আছোঁ বুলি কৈছে আৰু তাৰ লগত তিনিজন প্ৰফেচনেল বাউন্সাৰ আছে কৌশিক কলিতা হাজোৰ হিমল ভৰালী চানচাৰী আৰু ৰিংকু কলিতা হাজো তিনিজন প্ৰফেচনেল বাউন্সাৰ তেওঁলোকৰ ড্ৰেছ পাতি চেহেৰা পাতি দেখিলে গম পায় তেওঁলোক সঁচাকৈ বাউন্সাৰ তেওঁলোকক ভাৰতীয় বাউন্সাৰ হিচাপে আনিছে তেওঁলোকক কৈছে ছাৰে আমাক এপইণ্টমেণ্ট দিছে হয়তো তেওঁলোকৰ ইনফৰ্মেশ্যনৰ ক্ৰাইচিছ হ'ব পাৰে বা নেক্সট আছটোত তেওঁলোক প্ৰত্যক্ষভাৱেও থাকিব পাৰে গাড়ী তিনিখন পোৱা গৈছে এখন ইন'ভা এখন মাৰাজ্জো আৰু এখন থাৰ থাৰখন ডি চি এস্কৰ্ট লিখা আছে আৰু আমাৰ ছেল্ফ ষ্টাইল ডি চি ইন'ভাখন ব্যৱহাৰ কৰিছে আৰু লগত তেওঁৰ এখন পাইলট এস্কৰ্ট গাড়ীও আছে আৰু গাড়ীখিনিত আছে অজিত দাস বুলি এজন ড্ৰাইভাৰ তেওঁৰ নগাঁৱৰ তেওঁ ইন'ভাখন চলাইছে তেওঁৰে ভায়েক অচিন্ত দাস তেওঁ মাৰাজ্যখন চলাইছে আৰু বিকি হাজৰিকা আৰু কি কয় বিশাল হাজৰিকা নহয় বিশাল হাজৰিকা তেওঁৰ ছেক্ৰেটেৰীজন এছিষ্টেণ্ট আৰু বিকি হাজৰিকা ড্ৰাইভাৰ তেওঁ থাৰখন চলাইছিল তেওঁলোকে কি মতলবত আছিল কি কৰিছিল সেইখিনি আমাৰ ইনভেষ্টিগেশ্যন চলি আছে কিন্তু যোৱা 3-4 দিন ধৰি তেওঁ ভুৱা ডি চিৰ আইডেণ্টিটি এটা লৈ পেলাই তেজপুৰ আৰু উপকণ্ঠ অঞ্চলত ঘূৰা ঘূৰি কৰি আছে এতিয়ালৈকে কি তেওঁ কৈছে তেওঁ কিবা এখন এপইণ্টমেণ্ট লেটাৰ পাইছে কিবা এপইণ্টমেণ্ট পাইছে গোটেই অল দিজ আৰ ফেক এইবিলাক কোনো হেৰি নাই কিন্তু গ্ৰহণযোগ্যতা বা কোনো ধৰণৰ মান্যতা নাই এইবিলাকত কিবা এখন আছে মই আপোনালোকক শ্বেয়াৰ কৰি দিম বাৰু মই তেখেতৰ মোবাইলৰ পৰা ফটোখন ল'লোঁ তাতে আমি এটা দেখিছোঁ যে তেওঁৰ এপইণ্টমেণ্ট লেটাৰখনত আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ চহী জালি কৰা দেখা গৈছে গতিকে সেইটো আমি চাইবাৰ চেলত ইতিমধ্যে কথা পাতিছোঁ আমাৰ এডিশ্যনেল এছ পি ক্ৰাইমৰ লগত এইখিনি আমি চাইবাৰ চেলক এটা এনকোৱাৰী হেণ্ড অভাৰ কৰিব লাগিব আৰু লগতে তেওঁৰ মতলবটো কি সেইটো এতিয়াও আমি ধৰিব পৰা নাই কাৰণ য'তে গৈছে ধৰক চিনেমা চাবলৈ গৈছে তেওঁৰ
বিনা পয়সাত চোৱা নাই তেওঁ বাউন্সাৰ চাউন্সাৰ সবৰ কাৰণে তেওঁ টিকেট কাটি পয়সা দিছে বা এনেকুৱা ধৰণৰ পইচা পাতিৰ নিদিয়াকৈ ক'ৰবাত কিবা কৰিছে যেনৰ ধৰণৰ কোনো এটা অভিযোগ এতিয়ালৈকে আমাৰ হাতত নাই হয়তো আহিব পাৰে দুটাই হ'ব পাৰে এটা হয়তো তেওঁ মানসিক কিছু পৰিস্থিতিৰ স্বীকাৰ হ'ব পাৰে যিটো মেণ্টেল ইলনেছ বুলিয়ে কোৱা যাব বা চাইক'লজিকেল ইছ্যু হ'ব পাৰে আৰু নহ'লে তেওঁলোক কিবা ডাঙৰ প্লেন কিবা কৰিছিল হয়তো মানে আমি ধৰা পেলাব পাৰিছোঁ নহ'লে তেওঁলোক মানে খুব ডাঙৰ কিবা এটা প্লেন কৰি ইয়াতে যোগাযোগ কৰিছিল কাৰণ তিনিখনকৈ গাড়ী লগত বাউন্সাৰ্ছ লগত ডি চি এস্কৰ্ট লিখা নেক্সাছটোতো ডাঙৰে মানে ইনভলভমেণ্ট যদি মানুহৰ হেৰি চাই ডাঙৰে আৰু কি মতলবত আছিল কি কাৰণে আছিল ফাণ্ডিংটো ক'ৰ পৰা হৈছিল এতিয়ালৈকে ধৰিব পৰা নাই বাউন্সাৰকেইজনে কোৱা মতে প্ৰায় এমাহ ধৰি তেওঁৰ লগত আছে তিনিজনকৈ বাউন্সাৰ তিনিখনকৈ গাড়ীৰ ড্ৰাইভাৰ তেওঁৰ হেৰি চবৰে খোৱা বোৱাৰ খৰচা তেওঁ বহন কৰি আছে গতিকে চ'ৰ্চ অফ ফাণ্ডিংটো আমি চাব লাগিব অভিযুক্তজনে যিটো কৈছে মানে ছেল্ফ ষ্টাইল ডিচিজনে যিটো কৈছে তেওঁৰ কাৰণে এইবিলাকৰ কাৰণে ফাণ্ড আহিছে বুলি কৈছে আৰু তেওঁ ক্ৰেডিট কাৰ্ড দি চুৱাইপ কৰাৰ এভিডেন্সো আমাৰ তাতে আছে গতিকে ক'ৰ পৰা ফাণ্ড আহিছে কোনে ফাণ্ডিং কৰিছে নে তেওঁ নিজৰ পইচাই উৰাই আছে কিবা চখত কৰিছে নে কিবা ডাঙৰ গেম প্লেন আছিলে গোটেইখিনি নেক্সট অনুসন্ধানত ওলাই পৰিব মানুহকেইজন যিহেতু ধৰিছে বাকী খবৰখিনি ওলাব বেছি সময় নালাগে ধন্যবাদ।